কামাখ্যা মন্দিরৰ বিহু মঞ্চত এয়া জুবিন গাৰ ও খালকি সোমবাৰে নিশা কামাখ্যাৰ বিহু মঞ্চৰ সংগীত পৰিৱেশন কৰে জুবিনে অতি সুন্দৰভাৱে অনুষ্ঠিত হৈছিল জুবিনৰ এই সংগীত অনুষ্ঠান তুমি হঠাৎ কামাখ্যাৰ বিহু মঞ্চত জুবিনে বিতৰ্কিত মন্তব্য আগবঢ়ায় এইবাৰ গুলি বিধানৰ বিৰুদ্ধে জুবিন গাৰ্গ বন্ধ কৰক স্বয়ং কামাখ্যা মন্দিৰৰ বাকৰিত গুলি বিধানৰ বিৰুদ্ধে জুবিন মই সদায় সঁচা কথা কওঁ চিধা কথা কওঁ কামাখ্যাৰ বিহু মঞ্চত জুবিনৰ আহ্বান বলি বন্ধ কৰক আকৌ কণ্ট্ৰভাৰ্চিয়েল কথা এটা ক'ম কালি বোলে বলিউডৰ এক্টৰ গোবিন্দ আহিয়ান মহ বলি দিছে বলি কিয় লাগে বলি নিজক দিয়া এইটো শক্তিপীঠ হয় কিন্তু কামাখ্যা মায়ে বলি নিবিচাৰে মই চবকে কৈ আছো বলি বিধানটো বন্ধ কৰা প্লিজ জুবিনে মহৰ ওপৰত ছবি নিৰ্মাণ কৰিব জুবিনে এটা মুখ পুহি ৰাখিছে মই কান্দিম হাঁহিম তাৰ লগত জুবিনে ঘৰত হাঁহ পুহিছে সেয়েহে আজিকালি হাঁহ নাখাই জুবিনে মৰম লাগিলে তুমি খাব নোৱাৰা কুকুৰা খাই বাবে জুবিনে পোহা নাই কুকুৰা মই এটা কথা কওঁ মই নেক্সট চিনেমাখন ষ্টাৰ্ট কৰিছোঁ এটা বনৰীয়া মহ লৈ মই মহ এটা কিনিছোঁ সি মোৰ হয় এতিয়া মই কান্দিম হাঁহিম তাৰ লগত তাক মই বলি দিব নোৱাৰোঁ ইটছ এ বিগ ফিল্ম মই হিন্দীত বনাম এখন হিন্দী নহয় ইংলিছতে বনাম যেতিয়া চিনেমাখনে কিবা এৱাৰ্ড পাব তেতিয়া চবে হাত চাপৰ মাৰিব কিন্তু তাৰপিছতে বনৰীয়া মহ বলি হ'ব নোৱাৰে চ' ইট ষ্টপ ইট আৰু মই চিধা কথা কওঁ মই চবকে কওঁ মই হাঁহ পুহিছিলোঁ মই আগতে হাঁহ খাইছিলোঁ পোহাৰ পিছত মই বন্ধ কৰি দিলোঁ মই সেইকাৰণে মুৰ্গী পোহা নাই এতিয়া কাৰণ মই একো মই খাব নোৱাৰা হৈ যাম মৰম লাগিলে তুমি খাব নোৱাৰা মাছটো অবিৰম দিছে চব জেগাত আছে মাছ খাই থাকা এইবোৰ কাটি মাৰি খাই ভগৱান নিবিচাৰে শিৱ বিচৰা নাই কামাখ্যা মা বিচৰা নাই কালিও বিচৰা নাই দুৰ্গা বিচৰা নাই বিষ্ণু বিচৰা নাই কৃষ্ণ বিচৰা নাই বলিটো বন্ধ হ'ব লাগে মই সদায় সঁচা কথা কওঁ চিধা কথা কওঁ কামাখ্যাৰ বলি বিধান সংক্ৰান্তত জুবিন গাৰ্গে কৰা মন্তব্যৰ লগে লগে দৰ্শকৰ মাজত থকা একাংশ লোকৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া দেখা যায় অৱশ্যে অনুষ্ঠানৰ মাজত কোনেও প্ৰতিবাদ নকৰিলে তাৎপৰ্যপূৰ্ণভাৱে কামাখ্যাৰ বিহু মঞ্চত জুবিনে ব্ৰাহ্ম সমাজ সংক্ৰান্তত কেতবোৰ বিতৰ্কিত মন্তব্য আগবঢ়ায় কাঞ্চনজংঘাত জুবিনে নিজৰ লগুণ চিঙি দিব হয়তো ইয়াৰ বাবে বামুণসকলে জুবিনক বেয়া পাব হয় কামাখ্যাৰ মঞ্চত জুবিনে নিজৰ নৱতম ছবি কাঞ্চনজংঘাৰ কাহিনী ক'বলৈ গৈ কিদৰে এজন বামুণ ল'ৰাই লগুণ চিঙি দিয়ে তাৰ ওপৰত ব্যাখ্যা আগবঢ়ায় লগতে লগুণৰ প্ৰাসংগিকতাৰ বিষয়েও বক্তব্য ৰাখে আৰু মই কাষ্টিজিমৰ বিৰুদ্ধে এইটো মই জানো কাঞ্চনজংঘা ওলালে চব বামুণবিলাকে মোক বেয়া পাব মই বামুণ কিন্তু মই আজিলৈকে লগুণ মিঠা নাই মই কেতিয়াবা চিঙি দিলোঁ আৰু মই কাঞ্চনজংঘাত দেখুৱাইছোঁ কিয় লগুণ চিঙিয়ে এটা ল'ৰাই মোৰ দেউতা লগ বামুণ হ'ল বুলি মই বামুণ নহয় নহয় লগুণটো এটা চাৰ্টিফিকেট হয় নটা গুণ পাব লাগিব তেতিয়াহে লগুণ পায় এনেই পুতেক হ'লে লগুণ নাপায় জুবিন গাৰ্গে এই অনুষ্ঠানত কয় শিৱ বামুণ নাছিল ৰাৱণ বামুণ নাছিল কিন্তু তৎসত্ত্বেও তেওঁলোকে লগুণ পৰিধান কৰিব পৰা সক্ষমতা আছিল শিৱ ব্ৰাহ্মণ নহয় কিন্তু বাট হি ৱাজ এ ব্ৰাহ্মণ হি ইজ এ ট্ৰাইবেল ৰাৱণ হি ৱাজ এন আসুৰা বাট হি ডেভেলপ দেট চাৰ্টিফিকেট পাইছে পি এইচ ডি পাইছে এজ এ লগুণ আল শ্ব' ইউ ইন কাঞ্চনজংঘা ৱেইট ফৰ দেট জুবিনৰ এই বক্তব্যৰ পিছত সমগ্ৰ ৰাজ্যজুৰি এটা শ্ৰেণীৰ লোকৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে কামাখ্যাৰ একাংশ লোকে জুবিনক কামাখ্যালৈ আহি ইয়াৰ বাবে ক্ষমা খুজিবলৈ আহ্বান জনাইছে মই সদায় সঁচা কথা কওঁ চিধা কথা কওঁ ব্যুৰো ৰিপৰ্ট DY365